চান্দামারীত বনৰগ মণ্ডল বিজেপিৰ বুথ সন্মিলন। কোকৰাঝাৰ জিলাৰ অন্তৰ্গত বনৰগ মণ্ডল বিজেপিৰ বুথ সন্মিলন কালি অনুষ্ঠিত হৈ যায়। চান্দামারীত অনুষ্ঠিত বুথ সন্মিলনত বিজেপিৰ কোকৰাঝাৰ জিলাৰ সভাপতি ৰাজকুমাৰ ব্ৰহ্মৰ লগতে সহ প্ৰভাৰী তথা প্ৰাক্তন এম চি এল এ জিতু কিষাণ, জিলা সম্পাদক গোপাল সাহা আদিৰ লগতে বিভিন্ন মৰ্চাৰ সভাপতিৰ লগতে বুথ আৰু শক্তি কেন্দ্ৰৰ কাৰ্যকৰ্তাসকল উপস্থিত থাকে। বনৰগ মণ্ডল বিজেপিৰ সভাপতি চাইগুজাতাও নাৰ্চাৰী পৌৰকিতত অনুষ্ঠিত হয় সন্মিলনখন। আজি যোৱাকালি কোকৰাঝাৰ মণ্ডলত আজি বনৰগ মণ্ডল কাইলৈ আমাৰ দেৱৰগাঁও মণ্ডল আছে, এনেকৈ আমাৰ বাৰটা মণ্ডলত কাৰ্যক্ৰমটো হ'ব। তো আমি আমাৰ বুথবিলাক ভেৰিফিকেশ্যন কৰা বা বুথ সভাপতিকেইটা পাৰ্টিৰ কাৰণে কৰণীয় কি কি আছে এই বিষয় লৈ আমাৰ আলোচনা কৰা হয়। আৰু বুথ লেভেল কাৰ্যকৰ্তালৈকে ৱেল ট্ৰেইন আপ কৰিব পাৰোঁ। আমাৰ নীতি আদৰ্শ কি এইবিলাকত বিষয় লৈ আমাৰ লক্ষ্য উদ্দেশ্য বিষয় লৈ আৰু বুথ সভাপতিবিলাকক কৰণীয় সমাজৰ কাৰণে কি কি কৰিব লগা কৰিব পৰা আছে এই বিষয়বিলাক লৈ আমি সকলো বুথ সভাপতিকেইটাক এটা ট্ৰেইন আপ কৰাৰ কাৰণে এটা প্ৰচেছ সাংগঠনিক এটা প্ৰচেছ আজি বনৰগাঁৱত আমি কৈছোঁ। ইয়াত আহি আমি কিছুমান বস্তু আৰু অনুভৱ কৰিছোঁ যে সঁচাকৈ ইয়াতে আমাৰ কাৰ্য কিবা আছে, আমাৰ ট্ৰেইনিং চেণ্টাৰ ট্ৰেইনিঙো হয়। তা আজি এদিনৰ ভিতৰতে এইটো সম্ভৱ নহয়, আৰু দুই তিনিদিনীয়া লৈ পেলাই আমি কেতিয়াবা ৱৰ্কশ্বপ ট্ৰেইনিঙো হয়। সেই পৰ্যায়লৈকে যদি যাব লগা হয় হয়তো তাতেও আমি যাম। তাত নেক্সট আমি পৰ্যায়ত আমি প্ৰতিষ্ঠা প্ৰমুখ লৈ আলোচনা কৰিম সভাপতিকেইটাক লৈ আমি আমাৰ ৱৰ্কশ্বপ কৰাৰ আমি চিন্তা চৰ্চা কৰি আছোঁ। বিধায়ক দুৰ্গাদাস বৰাই কৈছে যে মানে কোকৰাঝাৰত বিজেপিৰ স্থিতি ইমান শক্তিশালী আজি অৱস্থালৈ আনাৰ একমাত্ৰ ইউ পি পি ৰাষ্ট্ৰীয় দল বিজেপি আমাৰ বিভিন্ন কালকে যদি পিলটো কৰে তেতিয়া আৰু পৰৱৰ্তী কালত যেতিয়া ইলেকশ্যনবিলাক তেতিয়া গম পাই যাব তেখেতে আছে না নাই, এইটো আমাৰ নাই তেখেতৰ শান্তি কোনো বিজেপি এইটো তেখেতৰ আমাৰ কোনো আৰু সাধাৰণ জনতাও আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অতি বিশ্বাস তেওঁলোকে পাইছে। কাৰণ আজি দুখীয়া দুখীয়া ল'ৰা ছোৱালীও চাকৰি পাবলৈ সক্ষম হৈছে, দুখীয়া দুখীয়া ব্যক্তিসকলো পৰিয়ালসকলো নিজৰ ৰাজনৈতিক সামাজিক অধিকাৰ পাবলৈ সক্ষম হৈছে। আপোনালোকে দেখিছে যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আজি গোটেই ভাৰতবৰ্ষতে মোদীজীৰ নেতৃত্বত যিধৰণে কাম কাজ চলিছে মানুহৰ জনসংঘৰ জনসমাগমৰ মানে বিশ্বাস দুগুণে বৃদ্ধি পাইছে। গতিকে আমি বিশ্বাস খালোঁ যে আমি ভৱিষ্যত দিনত লোকসভাত যাতে একক সংখ্যাগরিষ্ঠ হয় আৰু এতিয়াও একক সংখ্যাগরিষ্ঠ আছে আৰু ভৱিষ্যতেও একক সংখ্যাগরিষ্ঠ থাকিব পাৰে, তাৰ কাৰণে আমাৰ যিটো নিৰ্বাচনী মেকানিজম সেই মেকানিজমটো আমি শক্তিশালী কৰি আছোঁ। ব্যুরো রিপোর্ট, নারদ লাইভ।